নমস্কাৰ, স্বাগতম জনাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকৰ চাকৰি সম্পৰ্কীয় লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য অতি চমুকৈ দিবলৈ যত্ন কৰি অহা হৈছে। ভিডিঅ'বিলাক ভাল পালে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। আছাম পেট্ৰ'কেমিকেলছ লিমিটেডৰ কথা জানে, নামৰ ওপৰত আছে। গতিকে আছাম পেট্ৰ'কেমিকেলছ লিমিটেডত কেইটামান পোষ্ট খালী হৈছে। সবিশেষ তথ্যৰ বাবে আপোনালোকে চাব লাগিব www.assampetrochemicals.co.in। যদি আপোনালোকক এক্সট্ৰাকৈ ভিডিঅ' লাগে মই বনাই দিম, এইটো জাষ্ট মই পেপাৰ কাটিং লৈছোঁ। সবিশেষ চাব www.assampetrochemicals.co.in। কি কি পোষ্ট খালী হৈছে অলপমান মই কৈ দিছোঁ। এটা পোষ্ট ওলাইছে পাব্লিক ৰিলেশ্যন অফিচাৰ, তাৰপিছত এটা পোষ্ট ওলাইছে আপাৰ অফিচ এছিষ্টেণ্ট, তাৰপিছত তিনিটা পোষ্ট ওলাইছে টাইপিষ্ট কাম ক্লাৰ্ক, দুটা পোষ্ট ওলাইছে টাইপিষ্ট এণ্ড তিনিটা পোষ্ট ওলাইছে জুনিয়ৰ ড্ৰাইভাৰ। গতিকে এই পোষ্টকেইটাৰ সবিশেষ তথ্য, কোৱালিফিকেশ্যন বা সবিশেষ তথ্যৰ বাবে আপুনি ৱেবছাইটটো ভিজিট কৰক। ধন্যবাদ।